গ্রাহকৰ ব্যস্ততাক আপোন পথাৰখনত ৰচিছে ভৱিষ্যতৰ সপোন। ৰাজ্যত অন্ত পৰা নাই বান বিভীষিকা। বহু ঠাইত এতিয়াও বহু গাঁও ঘৰ দুৱাৰ কৃষিভূমি পানীৰ তলত। তার মাজতে রহার পথারত দেখিবলে পোৱা গৈছে সহা খেতিয়কর উজ্জীবিত রূপ। আপন পথারখনত রচিছে ভবিষ্যতর সপোন। বোকামাটির গোন্ধলৈ জাকে জাকে রুয়নিয়ে রইছে লাহি হালি ধানৰ কঠিয়া। রহার বামুনি যান খলিহামারি কচুয়া আদিত রদ বরষুণ কাটি করে গার ঘাম মাটিত পেলাই রুয়নিয়ে শুয়নি করেছে বোকা দিয়া পথারখন। আমি হলো কৃষিজীবী মানুষ, খেতি করি আমি চলো। প্রথম অবস্থা আমার মানে কি খেতির অকমান তালতো দিয়া নাছিলে, রোদে মানে কঠিয়া পাইব পারা নাই রাইজে। পিছত বরষুণ দিলে, বরষুণ দিয়ার পিছত কঠিয়া পাইলে, পাৰাৰ পিছত এতিয়া দল হয়ে পানি বেশি হয়ে গেল, বামু পায় রাইজে রুব লগা হয়েছে কঠিয়াও চাপর। একই দৃশ্য তামার হাততো। ভৰ বাৰিষা পথাৰত গীত গাই নৃত্য কৰি আনন্দ মনেৰে শালি ধানৰ কঠিয়া উঠোৱা আৰু ৰোপণত ব্যস্ত ৰুৱনীসকল। ইফালে বান বিধ্বস্ত এলেকাৰ কৃষকৰ বাবে মৰাণত কঠিয়া সিঁচিলে বিধায়ক চক্ৰধৰ গগৈয়ে। মৰাণৰ বহু ঠাইত এতিয়াও পানীৰ তলত কঠিয়া তলিসমূহ। পানী শুকোৱাৰ পিছত কিদৰে কঠিয়া যোগাৰ কৰি খেতি কৰিব তাক লৈও অনিশ্চয়তা। এই পৰিস্থিতিৰ লক্ষ্য কৰি বান বিধ্বস্ত এলেকাৰ খেতিয়কৰ বাবে তৰাজান গাঁৱৰ প্ৰায় 15 বিঘা ভূমিত ৰঞ্জিত চাপ ওৱান ধানৰ কঠিয়া সিঁচা হয়। KVY ডিজাষ্টাৰ মেনেজমেণ্ট 2014-25 আঁচনিৰ অধীনত ডিব্ৰুগড় জিলা কৃষি বিষয়া মৰাণ কৃষি চক্ৰৰ কৃষি বিষয়াসকলৰ সৈতে কঠিয়া আহিছে বিধায়ক চক্ৰধৰ গগৈয়ে। তামাৰহাটৰ পৰা শহীদুল হক, মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা আৰু বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া। ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।